Jutire চেনেললৈ মই মনিকা আপোনালোক সকলোকে আদৰণি জনাইছো ফ্ৰেন্ডছ আজি মই আপোনালোকক ভজা মাছৰ 2 মিনিটতে বনাব পৰা এটা টেস্টি চাটনি বনাই দেখুৱাম আৰু মোৰ বিশ্বাস এই ৰেচিপিটো আপোনালোকে বহুত ভাল পাব তেন্তে আহকচোন চাও মইনো আজি কেনেকুৱাকৈ বনালো ৰেচিপিটোৰ বাবে আমাক ভাজি থোৱা মাছ লাগিব মই ইয়াতে 2 পিস লৈছো আপোনালোকে 3 পিস মান ল'ব পাৰে আৰু কিন্তু আমি লগে লগে ভাজি লোৱা মাছ ইয়াতে ব্যৱহাৰ নকৰো 3-4 ঘণ্টা মান সময় মই এই মাছ 2 পিস ভাজি ফ্ৰিজত ৰাখি দিছিলো ফ্ৰিজত নাৰাখিলেও হৈ যায় এনে ঢাকনি দি 4 ঘণ্টা মান আপুনি ৰাখি দিব তাৰ পিছতহে আমি এই মাছখিনি ব্যৱহাৰ কৰিম এতিয়া মাছখিনিৰ পৰা আপুনি গুটেখিনি কাইট ভালদৰে সাৱধানে গুছাই ল'ব প্ৰথমতে মই গুটেখিনিৰ পৰা কাইটখিনি গুছাই লৈছো আৰু তাৰ পিছতে মই এই মাছখিনি মিক্সাৰ জাৰ এটাত দি দিছো ইয়াৰ পিছতে আমাক লাগিব দুটা কেঁচা জলকীয়াটো আপুনি নিজৰ সোৱাদ অনুসৰি কম বা বেছি ল'ব পাৰে তাৰ পিছতে লৈছো 4 ফুটা নহৰু আৰু অকণমান আদা সেইখিনিও ইয়াতে দি দিছো ইয়াৰ পিছতে আমাক লাগিব খাৰ মই কলৰ খাৰ 1.5 চামুচ মান দি দিছো সৰু চামুচেৰে আৰু লগতে লাগিব সোৱাদ অনুসৰি নিমখ আৰু অকণমান ইয়াতে সৰিয়হৰ তেল দিব পাৰে আৰু এতিয়া এইখিনি আমি পিছি লম আৰু এয়া চাওকচোন ৰেডি হৈ গল ভজা মাছৰ চাটনি যদি এনেকুৱাকৈ মাছ ভাজি আপুনি চাটনিখন বনাই খোৱা নাই তেতিয়াহলে এবাৰ নিশ্চয়কৈ ট্ৰাই কৰি চাব কাৰণ এই ৰেচিপিটো খাবলৈ বহুত টেস্টি হয় মই যাকে খুৱাইছো এই ৰেচিপিটো সকলোৱে কৈছে যে ইমান টেস্টি হয় আগতে কেতিয়াও খাই পোৱা নাছিলো এনেকুৱাকৈ মাছ ভাজি চাটনি বনাই যদি আপুনিও খাই পোৱা নাই তেতিয়াহলে এবাৰ ইমান সহজ ৰেচিপিটো কম সময়ৰ ভিতৰতে বনাব পাৰি ট্ৰাই কৰিব আৰু কেনেকুৱা পালে হেইটো মোক কমেন্ট বক্সত জনাবলৈ নাপাহৰিব ভিডিওটো যদি চাই ভাল পাইছে তেতিয়াহলে লাইক কৰিব লগতে নিজৰ ফ্ৰেন্ড আৰু ৰিলেটিভকো এই ৰেচিপিটো শেয়াৰ কৰিব নাপাহৰিব আজিলৈ আহিছো ধন্যবাদ